ধন্যবাদ 24 চাই থকা সকলকে ধন্যবাদ জনাই মই উপস্থিত আছো ভংসী নদীৰ ঘাটত গোলাঘাটত আৰু আছো ইতিমধ্যে মই ইয়াৰ পৰিৱেশ দেখুৱাইছো এনে ধৰণে আৰক্ষীৰ কটকটীয়া মাজেৰে ইয়াত দেৱী বিসৰ্জন দিকে আহিছে আৰু এই হৈছে পথ এই পথছোৱাদে ইতিমধ্যে দেৱী বিসৰ্জন কৰিব মই দেখুৱাই আছো যে আৰক্ষীৰ কটকটীয়া নিৰাপত্তাৰ মাজেৰে এনেধৰণে এজন এখনকৈ ইতিমধ্যে ৰাখিছে আৰু ইয়াত যাতে দেৱী কোনো বিসৰ্জন দিয়াত অঘটন নঘটে তাৰ কাৰণে আৰক্ষী পটপটীয়া নিরাপত্তার মাঝে কিছু মই দৃশ্যাংশ দেখাবলৈ যত্ন করি ইয়ার দৃশ্যাংশ দেখাই আছো বিসর্জন দিয়ার দৃশ্যাংশ মই দেখাই আছো মই পুনৰবাৰ এনিভাৰ 24 চাই থকা সকলো দীপকক মই ভনচিৰি নদীৰ দেখুৱাবৰ কাৰণে দেখুৱাইছো যিহেতু এছ ডি আৰ এফ বাহিনীয়ে ইতিমধ্যে সাজু হৈ তুলিছে আৰু সষ্টম হৈ আছে কোনো কাৰণতে অপ্ৰীতিকৰ সৃষ্টি নঘটে ইতিমধ্যে আৰক্ষীৰ কটকটীয়া নিৰাপত্তা এইফালে যদি চাই এয়া হৈছে ভনচিৰি নদী আৰু ইয়াতে এছ ডি আৰ এফ বাহিনী আৰক্ষীৰ ফালৰ পৰা যাতে কোনো অঘটন নহয় তাৰ কাৰণে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছে আৰু সুন্দৰভাৱে স্থানতে এই স্থানতে মই চাইছো হাজাৰ হাজাৰ দৰ্শকে ইতিমধ্যে আহি ভিৰ কৰিছে আৰক্ষীৰ কটকটীয়া মাজেৰে বিসৰ্জন দিছে আৰু দেৱী মা দুৰ্গাক বিসৰ্জন দিছে মই দেখুৱাইছো পুনৰবাৰ মই ধনচি নিৰ্দেশত ধনচিক হাতত দেখুৱাইছো ইয়াৰ বিসৰ্জনস্থলীৰ কিছু দৃশ্যাংশ মই এনিভাৰ 24 চাই দিব সকলোকে মই পুনৰবাৰ মোৰ দীপকক দেখুৱাবৰ কাৰণে অনুৰোধ জনাইছো পুনৰবাৰ মই জনাই আছো যে ধনচিৰি নদী ঘাটত আছো আৰু আৰক্ষীৰ কটকটীয়াৰ মাজেৰে আজি দেৱী যি বিসৰ্জন দিছে আৰু মই কৈছো যে এখন এখনকৈ আচলতে দেৱী ইয়াত ধনচিৰি নদী বিসৰ্জন দিছে আৰক্ষীৰ কটকটীয়া নিৰাপত্তাৰ মাজেৰে আৰু মই দেখুৱাই আছো যে আপোনালোকে স্ক্ৰীণত প্ৰতিনিধিত্ব কৰিছে যে এই পথছোৱাইদি আচলতে দেৱী ৰখা আছে আৰু খুব সুন্দৰভাৱে তেওঁ যাতে অঘটন নহয় বা তাৰ কাৰণে এছ ডি আৰ এফ বাহিনী ইতিমধ্যে নৌকা সাজু হৈ আছে মই পুনৰবাৰ জনাই আছো আৰক্ষীৰ কটকটীয়াৰ মাজেৰে এই পথছোৱাইদি ইতিমধ্যে বিসৰ্জন দিছে আৰু এই পথছোৱাত মই পুনৰ ধনচিৰি নদীৰ কাষত যিসকল দৰ্শক আছে মই দৰ্শকক দেখুৱাইছো আচলতে হাজাৰ হাজাৰ দৰ্শকে আহি ভিৰ কৰিছে আৰু যাতে কোনো কাৰণতে দেৱী বিসৰ্জন দিয়াত অঘটন নহয় তাৰ কাৰণে গোলাঘাট আৰক্ষী প্ৰশাসন কটকটীয়া নিৰাপত্তা ব্যৱস্থা গ্ৰহণ কৰিছে আৰু এনিভাৰ 24 সকলোকে মই বিসৰ্জনস্থলীৰ পৰা দীপকক দেখুৱাবৰ কাৰণে অনুৰোধ জনালো জুবিন গাৰ্গৰ গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে অতি শীঘ্ৰে অহা 15 আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা গান আমি সদায় শুনি আহোঁ আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে জুবিন গাৰ্গৰ আপোনালোকে গাই ভাল পায় তেন্তে অডিশ্যনত যোগদান কৰক মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ ধন্যবাদ।